সকলোৰে হাতত কেৱল মাছ আৰু মাছ, ৰৌ ভকুৱা চিতল বৰালি আৰু কটজেকী। কাহিলী পোৱাৰ পৰা উখল মাখল পৰিৱেশ। এয়া দীপৰ বিলৰ দৃশ্য। দীপৰ বিলৰ দাঁতি কাষৰীয়া অঞ্চলৰ মাছমৰীয়া লোকসকলে পূৰ্বৰে পৰা পৰম্পৰাগতভাৱে উৰুকাৰ প্ৰাক মুহূৰ্তত পালন কৰি আহিছে এই ডিল মৰা উৎসৱ। দীপৰ বিলৰ দাঁতি কাষৰীয়া লোকসকলে প্ৰায় মাহজোৰা প্ৰস্তুতিৰে নাও ৰং কৰাকে ধৰি নাও মেৰামতি, বিভিন্ন প্ৰকাৰৰ মাছমৰা জাল জুমুৰ আদি সকলো সাজু কৰি উলিয়াই আজি বিলত মাৰিলে মাছ। এইবাৰ বিলত একেলগে নামিল প্ৰায় 300ৰো অধিক নাও আৰু প্ৰত্যেকখন নাৱতে 2-3 জনকৈ মাছমৰীয়া। জানিব পৰা মতে এইবাৰ দীপৰ বিলত ৰৌ, ভকুৱা, চিতল, বৰালি, বিকেট, মিৰ্কাকে আদি কৰি বিভিন্ন মাছৰ পোনাসমূহ মেলি দিছিল। সেই পোনাবোৰ এতিয়া ডাঙৰ হোৱাত এনেদৰে বিলৰ বুকুত মাছ ধৰে লোকসকলে। পৰম্পৰাগতভাৱে ধৰা এনে মাছবোৰ বিভিন্ন বজাৰত মোকলাই দিয়ে যদিও দীপৰ বিলৰ পাৰত কোনো ওজন নোহোৱাকৈ আনুমানিক হিচাপে বিক্ৰী কৰে, যাৰ বাবে বিলৰ পাৰত অসংখ্য গ্ৰাহকৰ সমাগম ঘটে। এইবাৰো ইয়াৰ ব্যতিক্ৰম নহয়। মাছ ক্ৰয় কৰিবলৈ দীপৰ বিলৰ পাৰত পুৱাই উপস্থিত হ'ল বিভিন্ন প্ৰান্তৰ লোক। মই এটা বৰালি ল'লো, ভকুৱা দুটা ল'লো, সৰু মিৰিকা দুটা ল'লো। মই ইয়াৰে হাজাৰৰে দাম বেলেগ ঠিকে আছে, দামবিলাক ঠিকে আছে। যিবিলাক যোৱা বছৰ 3,000 লয় সেইটো 1,200-1,500 এনেকৈ লৈছে, মাছৰ দামটো ঠিকে আছে আৰু। ভোগালী বিহুৰ প্ৰাক মুহূৰ্তত এনেদৰে মাছ ধৰা উৎসৱে সকলোৰে মাজত এক উৎসাহৰো সৃষ্টি কৰিলে। গ্ৰাহকৰ মতে এইবাৰ পূৰ্বতকৈ কিছু কম মাছৰ দাম। মাছমৰীয়াৰ মতে এইবাৰ বিলত বৃদ্ধি হৈছে মাছৰ সংখ্যা, যাৰ বাবে কম হৈছে মাছৰ দাম। বেয়া নহয়, ভালে আছে, ভালে ভালে। আগতকৈ কম আছে, মাছটো বেছি হৈছে না, মাছ বেছি আছে গম নাপাওঁ। আছে ভালে, বহুতে কিনিছে মাছ। উল্লেখযোগ্য যে দীপৰ বিলৰ দাঁতে কাষৰীয়া এই মাছমৰীয়া লোকসকলে এনেদৰে মাছ ধৰিয়ে জীৱন নিৰ্বাহ কৰি আহিছে। যি কি নহওক, দীপৰ বিলৰ লোভনীয় মাছ খাবলৈ পুৱাৰে পৰা অগণন লোকৰ ভিৰ দেখিবলৈ পোৱা গ'ল। ভোগালী বিহুৰ প্ৰাকখনত এনেদৰে দীপৰ বিলৰ পাৰত ভৰি পৰিল বহু লোক। নিজৰ মন পচন্দৰ মাছ ক্ৰয় কৰিলে বহুলোকে। অসমীয়া প্ৰতিদিন, ডিজিটেল ডেস্ক।